নমস্কাৰ দাপোনৰ সমূহ দৰ্শক স্বাগতম জনায় দাপোনৰ আপোন মানুহৰ এটা নতুন খণ্ডৰ সৈতে ষ্টুডিঅ'ৰ মজিয়াত মই ৰঞ্জন। প্ৰিয় দৰ্শক, আজি আমি অসমীয়া চলচ্চিত্ৰৰ মঞ্চ জগতৰ এনেগৰাকী শিল্পীক আমন্ত্ৰণ জনাই আনিছোঁ যিগৰাকী শিল্পীৰ অভিনয়ে অসমীয়া চলচ্চিত্ৰ জগতত নিৰ্মাণ কৰিছে এক বিশাল সোধ। সেইগৰাকী মহময় জনপ্ৰিয় অভিনেত্ৰী হৈছে আমাৰ সকলোৰে মৰমৰ বৰষাৰণী বিষয়া। প্ৰিয় দৰ্শক, আহকচোন পোনে পোনে শিল্পীগৰাকীৰ সৈতে আপোনালোকক পৰিচয় কৰাই দিওঁ। নমস্কাৰ। নমস্কাৰ। সাম্প্ৰতিক অসমীয়া চলচ্চিত্ৰ জগত হয়তো বহুত দূৰৱস্থাৰ পৰা এটা কিছু হ'লেও আশাৰ মুখ দেখিছে, গতিকে সাম্প্ৰতিক অসমীয়া চলচ্চিত্ৰৰ ওপৰত আপোনাৰ মন্তব্য কি হ'ব? আৰু যিখিনি ধৰক এতিয়া বহুত ছবি আহিছে, কিছুমান ছবিয়ে সফলতা পাইছে, কিছুমান হয়তো হলৰ পৰা বহুত হয়তো গমেই পোৱা নাই, হললৈ আহিছে আৰু গৈছে, গতিকে এইখিনি দুৰৱস্থা নাইকিয়া কৰিবলৈ আমি কি কিখিনি কৰা উচিত বুলি আপুনি? পোনপ্ৰথমে মই এটা কথা কওঁ যে ছবিৰ ক্ষেত্ৰত এতিয়া ভাল ছবি বেয়া ছবি মানে হিট বা ফ্লপ, ছবি এখন কিয় হয় আমি কোনেও ক'ব নোৱাৰোঁ। তথাপিও আমাৰ ফিল্ম মেকাৰ্ছসকল বা আমাৰ দায়িত্ব যে আমি কেনেকৈ যুগৰ লগত খোজ মিলাই পেলাই দৰ্শকৰ ৰুচি অনুযায়ী আমি ছবি দিব পাৰোঁ। এতিয়া আপোনালোকে তুমি আহিবানে এখন আপুনি চাইছে, আপুনি দুবাৰো চাইছোঁ বুলি কৈছে, গতিকে ঠিক তেনেকৈ আৰ্টিষ্টিকেলি এখন কমাৰ্চিয়েল সুন্দৰ ছবি প্ৰেৰণা বৰবৰুৱাই দিছে, তেনেকৈ বহুত ভাল ভাল ছবি হৈ আছে এতিয়া। তো বেয়াৰ মাজত ভালো আহিব বা কোনোবা এখন হয়তো দৰ্শকৰ ভালো নালাগিব, সেইখিনি আছে। আমি দায়িত্ব ল'ব লাগিব যাতে আমি যিমান দূৰ পাৰোঁ আমি ভাল ছবি দিব পাৰোঁ দৰ্শকৰ ৰুচি অনুযায়ী। দ্বিতীয় কথাটো হ'ল, দ্বিতীয় যদিও মই দ্বিতীয় কৈছোঁ, দ্বিতীয় স্থানত কৈছোঁ, কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ সেইটো হৈছে বজাৰখন। বজাৰখন মই আগতে এবাৰ আহোঁতে হয়তো এই কথাখিনি ওলাইছিলে বা বিভিন্ন স্থানত বহুতে কৈছে। এতিয়া আমি মাজতে এখন মিটিঙত আমি এইখিনি কথা আলোচনা কৰিছিলোঁ FFA, ফিল্ম ফ্ৰেটাৰ্নিটি অফ আসামৰ জৰিয়তে। তেতিয়াই মই এই নম্বৰখিনি শুনিছিলোঁ দেই, এতিয়া মোৰ অলপ অলপহে মনত আছে, মই এটা উদাহৰণহে দিব পাৰিম যে কেৰেলাত পপুলেশ্যন হৈছে 3,21,00,000 বুলি তেতিয়া মই শুনিছিলোঁ। তাতে ছবি গৃহ আছে 1,140 নে 1,400 তেনেকুৱা, তাৰমানে 1,140 নে 1,400 তেনেকুৱা। আমাৰ জনসংখ্যা হৈছে 3,12,00,000, তেতিয়াই শুনাম মই, তাৰমানে 3,12,00,000 নে কিবা। কিন্তু আমাৰ অসমীয়া চলা ছবি গৃহ পৰ্দা আছে কেৱল 45, গতিকে 45 পৰ্দাত আমি কিমান বিজনেছ কৰিম? সেইটো এটা বহুত ডাঙৰ উলিয়াইছো। চৰকাৰে আমাক সহায় কৰিব লাগিব। এতিয়া চলচ্চিত্ৰ নীতিখন এইকেইদিনতে হেৰি কৰিব বুলি শুনিছো মই, সংশোধন কৰি এখন নতুন নীতি হেৰি কৰিব। তাৰ লগতে এই ছবি গৃহৰ কথাটো গুৰুত্ব দি পেলাই গুৰুতৰভাৱে তেওঁলোকে চিন্তা কৰিব লাগিব। আৰু লগতে মই ৰাইজৰ মাজৰ পৰাও যদি কোনোবা আছে এণ্টাৰপ্ৰেনৰ যে ছবি গৃহ বনাব খুজিছে, মাল্টিপ্লেক্স বনাই পেলাই তলত শ্বপিং কমপ্লেক্স কৰি ওপৰত ছবি গৃহ কৰিব পাৰে, তেনেকৈও যদি ব্যৱসায়িক ফালৰ পৰা কোনোবাই চিন্তা কৰে আগবাঢ়ি আহিবলৈ মই আজি দাপোনৰ জৰিয়তে অনুৰোধ জনাইছোঁ, কিয়নো ছবি গৃহ অতিকে প্ৰয়োজনীয়। হয়, খুবেই সুন্দৰ আহ্বান, আৰু আমি ভাবিছোঁ দাপোনৰ দৰ্শকসকলে যিসকল অনুষ্ঠানটো চাই আছে এই কথাখিনি হৃদয়ংগম কৰক আৰু পুনৰ ৰূপকুঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ যি সপোনেৰে নিৰ্মাণ কৰা অসমীয়া চলচ্চিত্ৰ উদ্যোগ পুনৰ জিলিকাই তুলিবলৈ সক্ষম।